Skar, pun pertama di Dipdisang Blog YouTube channel tentang suagadam jenai so, mau aji jam majuli le, aru majuli dadah hotel mati asli aru baki bu dekha thi meti agot ke kuan itu, aru mau tiya mana dimor pra blog tu ama dimor mana jor pra hisu, jor pra hitu kah bosan mau bonabon wai lu goti ke etia bonai so, etia pa hisu suka fat, aru suka fat pa etia mau dhemaji lagi utim, aru dhemaji pa esta kaya gari utim, aru dhemaji kame dasa mana dhemaji koi lom, aru ya suka fat. Aru jenuh ya tipu aja ulah hilu, ekbab ekun ukuh aja ulah ha hol, gudek kibara khailo. Jadi bohil esu, hatu khailo, ini file bahas asa. Esu kapa dengen ya. Kalau apa nolong deh hari. Bahat luah hoi gol, aru file asa gahori. Aru ya, bahatu parawat khailo. Jadi bahat mohari esu ya khailo. Mana buk lagi asa? Gahori mangkha bhuk lagi ase patapat khai lo jehetu nai gari rokhi ase tarpis apnalok dekhai dim bhat pani khai uthilo etia bas goi ase ami etia uthilo এতিয়া ধেমাজি বাস ষ্টেণ্ডত পাইছোহি আৰু বাস ষ্টেণ্ডৰ পুনে বাছৰ পৰা নামিছো আৰু এতিয়া প্ৰথমতে এটিএমত সোমাম আৰু এটিএমত মানে পইচা লৈ লৈব আৰু ইয়াত ধেমাজি টাউন হাইছ অফ নলক এয়া এটিএম ইয়া লং কতকে বেছ এতিয়া দেখো মই যাম এতিয়া এটিএম পৰা ওলালো আৰু পইচাটো উলিয়ালো উলিয়াই কেনে ভাবিছো বেগ এটা লৈ লওঁ জানো কি হয় চাই লওঁ যদি পাৰো বেগ এটা লওঁ আৰু মানে এইটো বেগটো অলপ লৈ ফুৰিব ইমান মন যোৱা নাই গতিকে নতুন এটা ল'ম বুলি ভাবিছো ধেমাজি টাউনতে লওঁ নেকি কি হয় চাওঁ বেগ চাইছিলোঁ বৰ ভাল নেদেখিলোঁ আৰু গৰম যিটো বহুত গৰম উঠিছে আৰু বেগ নাপালোঁৱে আৰু গৰম থকা নাই জেকেট চাকেট খুলিলোঁ আৰু পানী বটল এটা লৈছোঁ দহ টকীয়া পানী অলপ খাই লওঁ আৰু এইখন ইয়াত লিখা আছে ঢকুয়াখানা মাজুলি আৰু মাজুলি যাম যিহেতু নেকি এখন বাছত এতিয়া উঠিম মাজুলি পালোহি মাজৰ দেউৰী এতিয়া বাছৰ পৰা নামিছোঁ আৰু যিহেতু নেকি কিবা এটা লৈ লওঁ আৰু আপোনালোকক দেখাই দিম আৰু দাদাহঁতে আহিব এতিয়া ফোন কৰি ফোন কৰা নাইচোন বিস্কুট চিস্কুট ল'লোঁ অলপ এয়া আৰু চিপ টিপ আৰু গাঁৱলীয়া পৰিৱেশৰ দোকানত এনেকুৱাই আৰু আৰু এতিয়া দাদাহঁতৰ ঘৰলৈ যাওক ওচৰতে এইডোখৰ এয়া পালোহি এতিয়া দাদাহঁতৰ ঘৰ বনাই আছে এতিয়া ইয়াৰ ভিতৰে ভিতৰে যাব লাগিব চাগে এইফালে ভঁৰাল এইফালেহে চাগে দেই এনেকৈ এনেকৈ যাম আৰু তলে তলে এইফালে শ্বৰ্ট দিবলৈ বনাই থৈছে অ' এইফালে নহয়চোন নে হয় এইফালেই চাগে এইটো চাইডে আমি আহি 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 বৰ্তমান পালোহি ককাইদেউহঁতৰ ঘৰত এফালে ককাইদেউ এয়া ছাৰ অ' ছাৰ ভালে আছানে নাই নাই কি হৈছে চিন্তা হৈছে নেকি বহুত ডাঙৰ কি ডাঙৰ চিন্তা হয় বহুত ডাঙৰ বহুত ডাঙৰ চিন্তাটো কেনেকুৱা চিন্তা ক'ব নোৱাৰি ক'ব নোৱাৰি অ এনেকুৱা চিন্তাখন নলগাবি আৰু নকবি আৰু বিয়া নপতা মানুহ যে এই চেনি খাবলৈ কৈছে বিয়া পতা দেই এইটো বিয়া পতা মানুহ তাৰপৰা এইফালে আমাৰ মহা আছে ইয়াত মহা ভালনে কম্বলত জাপ লৈ আছে কম্বল এইফালে ভণ্টি
আৰু আমি পালোহি কেইটা পালোহি চাৰিটা ত্ৰিশ মানত পালোহি আৰু যিহেতু নেকি মই মোবাইল চুইচ অফ হৈ গ'ল সেই আমাৰ দেউৰী মানুহৰ চাংঘৰ এয়া মাহী এইফালে মাহীয়ে ভাত খাই আছে মাহীয়ে ভাল না ভালে ন আৰু আজি ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ আজি ইয়াত পালোহি আৰু যিহেতু নেকি চবকে দেখালোঁ আৰু আগত মানে ইমানখিনি কৰি আছিলোঁ যদিও ভিডিঅ' ইমান আজি মূৰটো বিষাই আছিলে আহি থাকোঁতে গতিকে সেই গতিকে ইমানো যুঁজ দি কথাখিনি ক'ব পৰা নাছিলোঁ গতিকে আজি ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ আৰু দীপ দিচাং ব্লগ ইউটিউব চেনেল আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব আৰু ওপৰ বেলেগ এনে বজাই দিব তেতিয়াহে নতুন নতুন আপডেটবোৰ মোৰ পাই থাকিব আৰু মেকুৰীটোৰ নিচিনা আছে তোতকে মই বগা চা মই মোক তাৰপৰা মোক কি বুলি কৈছে ফটা লেভেল আজিলে বাই মই বগা।